দেখা যায় ছাত্ৰ ছাত্ৰীসকলে এক্সামৰ আগত কিছুমান ভুল কৰি থাকে আৰু সেই ভুল কৰাৰ বাবে তেওঁলোকে নজনাকৈ ভুলবিলাক কৰে কিন্তু ইয়াৰ প্ৰভাৱ এক্সামৰ ক্ষেত্ৰত দেখা যায় তেওঁলোকৰ ৰিজাল্টৰ ক্ষেত্ৰত দেখা যায় তো সেই ভুলবোৰনো কি সেই ভুলবোৰ তোমালোকে জানিলে তোমালোকেও যদি সেই ভুলবোৰ নকৰাকৈ থাকা তেন্তে তোমালোকৰো যোনটো তোমালোকৰ পাবলগীয়া ৰিজাল্ট আছে সেইটোৱে তোমালোকে পাবা বা যোনটো তোমালোকে এইম ৰাখিছা সেইটোৱে তোমালোকৰ হ'ব তেন্তে জানো আহা সেই ভুলবোৰ আমাৰ আগত কৰা আটাইতকৈ ডাঙৰ ভুলটো হৈছে এক্সামৰ ষ্ট্ৰেছ ত' আমি যেতিয়া এক্সামৰ কথা ভাবি বেছিকৈ ষ্ট্ৰেছ ল'ম এক্সামতো চিন্তা সকলোৱে থাকে যে এক্সাম আহি আছে পঢ়ি কমপ্লিট কৰিব লাগে কিন্তু আমি যদি সেই চিন্তাত আমি যদি পঢ়িবলৈ বহুতে বা পঢ়াটো উঠাৰ পিছতো আমি যদি মাথাত এটা কথা চিন্তা কৰোঁ যে মোৰ একোৱেই হোৱা নাই হাঁ তো মই কেনেকৈ পাছ কৰিম হাঁ বহুতৰ তেনেকুৱা এটা মানে ফিল আহি থাকে যে এক্সাম ষ্ট্ৰেছ বুলি কয় সেইটো যে এক্সামত মই পাৰিম নে নোৱাৰিম মই কিছুমান নোৱাৰোঁ কি হ'ব কোনোবাটো সপোনো দেখা পেলাই দেখি পেলাই ৰাতিপুৱা ৰাতি ফুলে পিছত সপোনো দেখাই যায় এক্সামত গৈছে তেওঁলোকে লিখিব পৰা নাই এক্সাম ৰিজাল্ট বেয়া হৈছে তো তেনেধৰণে ষ্ট্ৰেছ হোৱাৰ ফলত কি হয় তেওঁলোকৰ নিগেটিভিটি আহে তেওঁলোকৰ মাজত নিগেটিভিটি আহে আৰু তেওঁলোকে যোনটো পাৰফৰ্ম কৰিব লাগিছিল বা এক্সামৰ আগত যেনেধৰণে পঢ়িব লাগিছিল তেওঁলোকে তেনেকুৱা ধৰণে পঢ়িব নোৱাৰে কিয় কাৰণ ধৰে তেওঁলোকৰ এক্সাম যেতিয়া পঢ়িবলৈ বহে তেওঁলোকৰ চিন্তা এটা আহি যায় যে মইতো কুৱেশ্যন হয় পঢ়িছোঁ কিন্তু মইতো পাহৰি যাম এক্সামত লিখিব পাৰিম নে নোৱাৰিম মোক সম্পূৰ্ণ নম্বৰ পাম নে নেপাম পাছ কৰিব নোৱাৰ পঢ়িব পাৰিম নে নোৱাৰিম তো সেইবিলাক চিন্তা কৰাৰ ফলত তেওঁলোকে পঢ়িবৰ সময়ত তেওঁলোকে পঢ়িব নোৱাৰে আৰু যেতিয়া ষ্ট্ৰেছটো মাইণ্ডত থাকে মূৰত যেতিয়া ষ্ট্ৰেছ এটা থাকে এক্সামৰ তেতিয়া কি হয় তেওঁলোকে পঢ়াবিলাক সোনকালে পাহৰিব ধৰে গতিকে এটাই তোমালোকৰ ইয়াত এডভাইজ কৰিম যে তোমালোকে ষ্ট্ৰেছ বাদ দি পেলাই পজিটিভ ৱেত যদি ভাবা যে মই পঢ়ি আছোঁ এইখিনি মোৰ মনত থাকিব মই এক্সামত লিখিব পাৰিম চবেই পাৰে ময়ো পাৰিম গতিকে সেইটো সেইটো প্ৰক্ৰিয়া যদি তোমালোকে যোৱা তোমালোকৰ পজিটিভ ফিলিং এটা ৰখা মনত যে মই পাৰিম বুলি তেতিয়া তোমালোকে পাৰিবাই আৰু এটা ভাল মাৰ্কছ লৈ পাই তোমালোকে পাছ কৰিব পাৰিবা ত' এক্সামৰ ষ্ট্ৰেছটো তোমালোকে বাদ দি দিব লাগিব নেক্সট ভুলটো হৈছে যে আমাৰ এক্সামৰ আগত মানে এক্সাম যিহেতু পালেহি ইয়াৰ আগত আমাৰ বহুখিনি সময় আছিলে আমি এটা কুৱেশ্যন বিভিন্ন চ'ৰ্চৰ পৰা পঢ়িছিলোঁ হয়তো কোনোবা গুগলৰ পৰা পঢ়িছে কোনোবা ইউটিউবৰ পৰা পঢ়িছে কোনোবা টিউশ্যনৰ পৰা পঢ়িছে কোনোবা স্কুলৰ পৰা পঢ়িছে ত' তেনেকৈ বেলেগ বেলেগ এটা কুৱেশ্যন মাল্টিপুল ৱেত আমি পঢ়িছিলোঁ কিন্তু এতিয়া যিহেতু এক্সামৰ আগত এমাহো নাই এতিয়া গতিকে এই এমাহৰ আগত কিন্তু আমি তেনেধৰণে পঢ়িলে নহ'ব এটা কুৱেশ্যনৰ আনচাৰ বিচাৰি যদি আমি চাৰি জেগাত বিচাৰিব যাওঁ আমাৰ কিন্তু বহুত টাইম লছ হ'ব গতিকে এটাই কৰিব লাগিব কি এতিয়া পুৰণীয় হৈছে যে আমি এটা চ'ৰ্চৰ পৰা পঢ়িম ইমান দিন আমি যোনখিনি চ'ৰ্চৰ পৰা পঢ়িলোঁ পঢ়িলোঁ কিন্তু অলৰেডি আমি গম পাইছোঁ যে এইটো কোনটো কুৱেশ্যনটো ক'ত আছে ক'ত আমাৰ বেষ্ট আনচাৰটো পোৱা যাব ত' সেইটোৰ পৰা আমি কি কৰিম কি কৰিম আমি তাৰ পৰা পঢ়িম বিভিন্ন চ'ৰ্চৰ পৰা পঢ়ি থাকিলে কি হ'ব এতিয়া মাইণ্ডত খেলি মেলি লাগি যাব আৰু তোমালোকে ৰিভিজনৰ সময়ত খেলি মেলি লাগিব তো তোমালোকে এটা কুৱেশ্যন যেতিয়া বাৰে বাৰে বেলেগ বেলেগ চ'ৰ্চৰ পৰা পঢ়ি থাকিবা বেলেগ বেলেগ ধৰণে পঢ়ি থাকিবা তেতিয়াতো খেলি মেলি লাগিব একজামতো লিখাটো খেলি মেলি হৈ যাব গতিকে সেইটো কাম নকৰিবা এটা কুৱেশ্যন আনচাৰ মাল্টিপুল ৱেট নকৰি এতিয়া ওৱান ৰিচৰ্চত চোৱা এটা ৰিচৰ্চৰ পৰা তোমালোকে সেইটো পঢ়া এতিয়া ছাত্ৰ ছাত্ৰীসকলে কৰা থাৰ্ড গুলটো হৈছে যে তেওঁলোকে টোপনি ক্ষতি কৰে একজামৰ যেতিয়া তেওঁলোকে মানে বহুত ৰাতিলৈকে পঢ়ি দিয়ে হা তো টোপনি ক্ষতি কৰাবলৈ কি হয় তেওঁলোকৰ যোনটো মানে আমাৰ মাইণ্ডটো কেতিয়া ৰেষ্ট পায় যেতিয়া আমি শু তেতিয়া ৰেষ্ট পায় কিন্তু টোপনি ক্ষতি কৰাৰ ফলত কি হয় আমাৰ মাইণ্ডটো ৰেষ্ট কমকৈ পায় যাৰ ফলত ই সোনকালে তাৰ মানে পাহৰা শক্তিটো বেছি হয় মানে পাহৰিব ধৰে তেতিয়া বস্তুখিনি পঢ়াৰ পিছতো আৰু টোপনি টোপনি ক্ষতিলে আমাৰ স্বাস্থ্যৰ প্ৰতিও বেয়া হয় গতিকে স্বাস্থ্য বেয়া হ'লে কি হ'ব আমাৰ পঢ়াৰ ক্ষতি হ'ব ইনডাইৰেক্টলি ত' আমি কি কৰিব লাগিব এক্সামৰ আগত যিহেতু এইকেইদিন আছে ত' আমি টোপনিও ভালকৈ মানে টোপনিখিনি আমাৰ আমাৰ ধৰা ছেভেন টু এইট আৱাৰ বা ছিক্স টু ছেভেন আৱাৰ তোমালোকে টোপনি যাব পাৰা দিনতো লাগিলে আধা ঘণ্টা ওলাব পাৰা ত' টোপনি কেতিয়াও ক্ষতি নকৰিবা কাৰণ এতিয়া আমাৰ এনাফ টাইম আছে গোটেই দিনটো আমাৰ হাতত আছে স্কুল নাই টিউশ্যন নাই গোটেইখিনি আমাৰ গোটেই দিনটো আমাৰ হাতত আছে যোনখিনি সময় আমাৰ আছে দিনত হাঁ তো সেইখিনি যদি ভালদৰে আমি পুহি লওঁ ইউটিলাইজ কৰোঁ সেইখিনি সময়তে আমাৰ কিন্তু যথেষ্ট হৈ যায় পোহাৰ কাৰণে গতিকে তোমালোকে সেইটো কাম নকৰিবা যে টোপনি ক্ষতি বহুত ৰাতিলৈকে পুহি টোপনি খতি মই টোপনি খতি কৰি পুহিব নালাগে সেইটো কাম নকৰিবা ত' ভালকৈ দিনটো ভালকৈ ইউটিলাইজ কৰা টাইমখিনি তেতিয়া তোমালোকৰ হৈ যাব এক্সামৰ আগত পৰা আৰু এটা ভুল হৈছে যে ব্ৰেক নোলোৱা বহুতে কি কৰে ধৰা একদম ৰাতিপুৱা পাইছা এক্সামৰ আগত পৰা আন এটা ভুল হৈছে যে ৰেষ্ট নোলোৱা ৰেষ্ট নোলোৱা মানে কি এক্সামৰ আগত কৰা আৰু এটা ভুল হৈছে যে ছাত্ৰ ছাত্ৰীসকলে দেখা পাওঁ তেওঁলোকে কণ্টিনিউ পঢ়িয়ে গৈ থাকে পঢ়াৰ টেবুলত বহি থাকে কণ্টিনিউ পঢ়ি গৈ থাকে গৈ থাকে গৈ থাকে কোনো ধৰণৰ ৰেষ্ট নলয় ৰেষ্ট মানে কি ধৰা একে লেথাৰ এই পাঁচ ঘণ্টা ছঘণ্টা পঢ়ি দিলে পাছত উঠিলে তেনেকুৱা নহয় একচুৱেলি আমি কি কৰিব লাগে এটা সৰু সৰু ব্ৰেক কিছুমান লৈ থাকিব লাগে ধৰা আধা ঘণ্টা পিছত পাঁচ মিনিটৰ ব্ৰেক ল'লা বা দহ মিনিটৰ ব্ৰেক ল'লা তেনেধৰণৰ সৰু সৰু আমি ব্ৰেক ল'ব লাগে তেতিয়া মাইণ্ডটোৱে সেই ব্ৰেকটোৰ সময়ত আমাৰ ওপৰত ৰেষ্ট পায় অলপ মাইণ্ডটোৱে আৰু পিছৰ অৱস্থাত যোনখিনি আমি পুহিম সেইখিনি কেট কৰিব সহায় হয় আমাৰ মাইণ্ডটোৰ বা আমি যোনখিনি পঢ়িলোঁ সেইখিনি মনত ৰখাৰ সহায় হয় গতিকে তোমালোকে এই মাজে মাজে ৰেষ্ট ল'বা আধা ঘণ্টা পিছত বা এঘণ্টা পিছত তোমালোকে দহ মিনিট পোন্ধৰ মিনিটৰ ৰেষ্ট ল'বা ৰেষ্ট লৈ পেলাই তোমালোকে আকৌ কণ্টিনিউ কৰিবা চাবা তোমালোকৰ পঢ়াখিনি অধিক মনত ৰ'ব ছাত্ৰ ছাত্ৰীসকলে কৰা আন এটা ভুল হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ হয়তো ৰুটিন মতে ৰাখিছে তেওঁলোকে যে পাঁচটাৰ পৰা মই পঢ়িম বা ছটা বা পঢ়িম কিন্তু তেওঁলোকে টাইমমতে ষ্টাৰ্ট নকৰে তেওঁলোকে কি কৰে লাইক এতিয়া ঠাণ্ডাদিন চলি আছে গতিকে তেওঁলোকৰ হয়তো উঠিব মন নাযায় ৰাতিপুৱা ত' চ' সেইটোকে আমি কৰিব নালাগে আমাৰ যিহেতু এক্সামলৈ বেছিদিন নাই গতিকে আমি কি কৰিব লাগিব যে আমাৰ যোনটো টাইম আছে আমি যদি পাঁচ বজাত উঠিম বুলি ভাবিছোঁ আমি পাঁচ বজাৰ পৰা কি কৰিব লাগিব উঠিব লাগিব সেই কৰাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে যেতিয়া সঠিক টাইমত উঠিব নোৱাৰে তেতিয়া কি হয় তেওঁলোকৰ পঢ়াৰ গেপ হৈ যায় তেওঁলোকে এদিনৰ যোনখিনি পঢ়িম বুলি ভাবিছিলে তেওঁলোকৰ সেইখিনি ৰৈ যায় আৰু তাৰপিছত তেওঁলোকে কি হৈ যায় পিছত পঢ়িবলৈ তেওঁলোকে বাকী গৈ থাকে তেওঁলোকে জমা হৈ গৈ থাকে যে আজি ইমানখিনি দৌৰি গ'ল কাইলৈ পঢ়িম তেওঁলোকে মিলাওঁতে মিলাওঁতে একজামলৈকে তেওঁলোকে বহুত জমা হৈ যায় গতিকে সেইটো এটা ডাঙৰ ভুল তোমালোকে ষ্টাৰ্ট কৰিবা সময়মতে ষ্টাৰ্ট কৰিবা আৰু টাইমটো সদায় মেইনটেইন কৰি চলিবা যাতে কোনো ধৰণৰ আমাৰ বেছি টাইম ক'তো দিবলগীয়া নহয় বা আমি ক'ৰবাত গৈছোঁ তাত বেছি সময় দি থৈ আহিছোঁ বা বেছি সময় ৰেষ্ট ল'লোঁ তেনেকুৱা কাম নকৰিবা একদম পূৰা টাইম মেনেজমেণ্টত যাবা ত' ছাত্ৰ ছাত্ৰীসকলৰ কৰা নেক্সট গোলটো হৈছে যে ৰিভিজন তেওঁলোকে কি নকৰে ৰিভিজন নকৰে তো বহুতে আমাৰ এতিয়া কি হয় বহুতে হয়তো ৰিভিজন কৰি আছে সেইটো কথা কোৱা নাই তেওঁলোকৰ কথা কোৱা নাই কিন্তু বহুতৰে কি হয় তেওঁলোকে পঢ়ি গৈ থাকে পঢ়ি গৈ থাকে কিন্তু ৰিভিজন নকৰে তো এতিয়া এক্সামৰ আগত ৰিভিজন কৰাটো খুবেই দৰকাৰ কাৰণ আমি যোনখিনি পঢ়িছোঁ সেইখিনি যদি ৰিভিজন নকৰোঁ আমি কিন্তু পাহৰি গৈ থাকিম নতুন ইনফৰমেশ্যন কালেক্ট কৰাৰ লগে লগে আমাৰ পুৰণাবিলাক লাহে লাহে নাইকিয়া হৈ গৈ থাকে গতিকে আমি কি কৰিব লাগিব মাজে মাজে আমাৰ ৰিভিজনটো চলাই গৈ থাকিব লাগিব তো আমি ৰিভিজন কৰাৰ ফলতহে আমাৰ কি হ'ব এটা প্ৰপাৰ প্ৰিপেৰেশ্যন আমি আমাৰ কমপ্লিট হ'ব আৰু এক্সামত আমি ভালদৰে পাৰফৰ্ম কৰিব পাৰিম ছাত্ৰ ছাত্ৰীসকলে কৰা নেক্সট বুলটো হৈছে তেওঁলোকে পঢ়াবিলাক জমা জমা কৰি যায় জমা কৰি যায় মানে কি তেওঁলোকে ধৰা এটা কুৱেশ্যন চালে যে বোলে এইটো লং কুৱেশ্যন সেইটো মোৰ এতিয়া পঢ়ি হোৱা নাই মই পিছত পঢ়িম বা একজামৰ আগৰ দিনাখন পঢ়িম বা একজামৰ কিছুদিনৰ আগত পঢ়িম তেতিয়া মোৰ মনত ৰ'ব তো সেইটো ফলত কি হয় তেওঁলোকৰ এনেকৈ জমা কৰি গৈ থাকোঁতে গৈ থাকোঁতে কি হয় এক্সাম আহি যায় আৰু এক্সাম টাইমত তেওঁলোকে এইবিলাক পঢ়াৰ সময় নাপায় বা সেইবিলাক কৰি থাকিলে কি হয় ৰিভিজন কৰিবলৈ সময় নাপায় গতিকে তেওঁলোকৰ কি হয় পিছত অৱস্থাত এটা খেলি মেলি সৃষ্টি হয় বা তেনেকুৱা যোনবিলাক তেওঁলোকে জমা কৰি থৈ গৈছিল তাৰপৰা কেতিয়াবা কি হয় কুৱেশ্যন আহি যায় এক্সামত তেওঁলোকে তাত এটেম্প কৰিব নোৱাৰে নোৱাৰে কুৱেশ্যনবিলাক তো তেনেকৈ তেওঁলোকে ফুল মাৰ্কছবিলাক নাপায় মানে যিমানখিনি পাব লাগিছিল সিমানখিনি তেওঁলোকৰ নহয় তো ইয়াতে এডভাইজ এটাই থাকিব যে তোমালোকে জমা নকৰি যিমানখিনি তোমালোকে পঢ়িছা লগে লগেই লাগিলে সেইটো কুৱেশ্যন লং কুৱেশ্যন এটা পাইছা অকণ দিগদাৰ পাইছা তাত অলপ টাইম বেছিকৈ দিয়া কিন্তু লগে লগে কমপ্লিট কৰা পিছলৈ আকৌ খেলি পেলাই থ'ব নালাগে তো এইখিনি আছিলে ছাত্ৰ ছাত্ৰীসকলে কৰা কেইটামান ভুল ত' এইকেইটা ভুল যদি তোমালোকে নকৰা মই ভাবোঁ তোমালোকৰ কমপ্লিট এটা প্ৰিপেৰেশ্যন হ'ব আৰু তোমালোকে যিমান এক্সপেক্ট কৰিছা তোমালোকে ভাবিছা সিমানখিনি তোমালোকে পাব সক্ষম হ'ব তো এইখিনি আছিলে তো ইতিমধ্যে তৰফৰ পৰা পঁচিছখন ডিষ্ট্ৰিক্টৰ ইংলিছৰ কুৱেশ্যনৰ পৰা কালেক্ট কৰি তাত এম চি ইউখিনি চল্ভ কৰা হৈ আছে তাত সেইখন মানে ই বুক এখন প্ৰস্তুত কৰা হৈছে তো কিদৰে কালেক্ট কৰিব লাগিব ডেছক্ৰিপশ্যনত দিয়া হৈ আছে তাত চাই কালেক্ট কৰিব পাৰা আজিৰ ভিতৰতে শেষ কৰিলোঁ কি পচিং গেলাৰ